চামগুৰি কাৱৈমাৰীত নিশা আৰক্ষীৰ গুলীচালনা। এটা দুৰ্ঘটনাক কেন্দ্ৰ কৰি সৃষ্টি হোৱা উত্তপ্ত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষী গুলীচালনা কৰিবলৈ বাধ্য হয়। বুধবাৰে নিশা অঞ্চলটোত এখন বলেৰো ফাৰ্ম বাহনে বিদ্যুতৰ খুঁটাত খুন্দা মাৰি দুৰ্ঘটনা সংঘটিত কৰাৰ পাছতে ৰাজপথলৈ ওলাই আহে শ শ লোক। দুৰ্ঘটনাত বিদ্যুতৰ খুঁটা ক্ষতিগ্ৰস্ত হোৱাৰ বাবে বিদ্যুৎ সংযোগ ব্যাহত হ'ব বুলি আশংকা কৰি এক হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি কৰে অঞ্চলবাসীয়ে। পৰিস্থিতি বিষম দেখি পলায়ন কৰে বলেৰো বাহনখনত থকা চালক আৰু যাত্ৰীসকল। তাৰ পিছতেই ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী, কিন্তু অঞ্চলবাসীয়ে আৰক্ষীৰ বাহনতো আক্ৰমণ কৰিবলৈ উদ্যত হোৱাত শূন্যলৈ গুলীচালনা কৰিবলৈ বাধ্য হয় আৰক্ষীয়ে। পিছত বলেৰো বাহনখন থানালৈ লৈ আহে আৰক্ষীয়ে। এক্সিডেণ্ট হৈছিলে এটা বলেৰো, ইলেক্ট্ৰিক পোষ্টত নিজে কুন্দা মাৰিছিলে, তাৰপিছত ৰাইজে আগুচি ধৰি ড্ৰাইভাৰ পলাই যায় জেগাৰ পৰা। গাড়ী পলাই যোৱাৰ পাছত আমাক খবৰ দিয়ে, আমি গাড়ীটো ৰাইজে খবৰ দিছে আমাক, আমি যোৱাৰ লগে লগে ইয়াতে উগ্ৰ বেছি হৈ গৈছে মানুহকেইটা কেইজনমান, মানুহ প্ৰায় তাতে 70-80 জনমান আছিলে। তাৰপিছত আমি গাড়ী আনিবতো যাওঁতে আমাক গাড়ী আনিব নিদিয়ে, আমাৰ গাড়ীতে আগুচি ধৰি আমাৰ গাড়ী আমাকো মাৰিব কেদি আহে। তাৰপিছত আমাক নিজক বচাবলৈ সৈন্যলৈ গুলী চলাব লগা হৈছে। কাৰোবাক কয়ত্ব কৰিছে নেকি? এতিয়ালৈকে মানুহকেইটা পলাই আছে। পলাই আছে, মানুহে চিনি পাইছে নেকি? চিনি পাইছে মানুহ, চিনি পাইছে। নামকেইটা জানিব নেকি? নামকেইটা এতিয়া ক'ব নোৱাৰিব।